বিগত ছমাহ ধৰি জ্বলিছে মণিপুৰ। মণিপুৰলৈ কেতিয়া ঘূৰি আহিব শান্তিৰ পৰিৱেশ? শৰণাৰ্থী শিবিৰত দিন কটাব লগা হৈছে এতিয়া সাধাৰণ জনতাই। কিন্তু তাৰ পিছতো কেন্দ্ৰীয় চৰকাৰৰ কিয় অৱহেলা মণিপুৰক লৈ? আৰু মণিপুৰৰ জনসাধাৰণৰ জীৱন আৰু সম্পত্তি নিৰাপত্তা দিয়াত কেন্দ্ৰীয় চৰকাৰ চূড়ান্তভাৱে ব্যৰ্থ হৈছে। অকলশৰীয়া নহয় মণিপুৰ, উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যৰ খিলঞ্জীয়া লোকসকল সদায় আছে মণিপুৰৰ লগত। আজি এই আহ্বান কৰি সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনত প্ৰতিবাদ সাব্যস্ত কৰিছে নেছোৱে, যে মণিপুৰবাসী অকলশৰীয়া নহয়, মণিপুৰৰ সমস্যাৰ স্থায়ী সমাধানত কেন্দ্ৰীয় চৰকাৰ ব্যৰ্থতাৰ প্ৰতিবাদত আৰু মণিপুৰৰ সমস্যাৰ স্থায়ী সমাধানৰ দাবীত আজি উত্তৰ পূৰ্বাঞ্চল ছাত্ৰ সংগঠন নেছোৰ আহ্বানত উত্তৰ পূৰ্বাঞ্চলৰ 7খন ৰাজ্যৰ ৰাজধানী চহৰত আজি বিক্ষোভ প্ৰদৰ্শন কৰা হৈছে। গুৱাহাটী মহানগৰীটো নেছোৰ উদ্যোগত উলিওৱা হয় এক প্ৰতিবাদী সমদল, আৰু আজি আমি অসমত সদৌ ছাত্ৰ সন্থাই নেছোৰ আহ্বানত এই বিক্ষোভ প্ৰদৰ্শন কৰিছোঁ। ছমাহ মণিপুৰ অশান্ত, প্ৰধানমন্ত্ৰী মৌন নিষ্ক্ৰিয়, ছমাহ মণিপুৰ অশান্ত, গৃহমন্ত্ৰীৰ অৱহেলা নিষ্ক্ৰিয়তা। উজান বজাৰৰ শ্বহীদ ন্যাসৰ পৰা উলিওৱা এই সমদলৰ পৰা আজি আহ্বান কৰা হৈছে যাতে অতি সোনকালে মণিপুৰত শান্তি প্ৰতিষ্ঠা হওক, মণিপুৰলৈ শান্তি ঘূৰি আহক। এই দাবী উত্থাপন কৰিছে আছুৰ কৰ্তৃপক্ষই আৰু কেন্দ্ৰীয় চৰকাৰক এই বিষয়টো সন্দৰ্ভত গুৰুত্ব আৰোপ কৰি অতি সোনকালে বিষয়টো চিন্তা চৰ্চা কৰি যাতে মণিপুৰত শীঘ্ৰেই শান্তি প্ৰতিষ্ঠা কৰিব পাৰে তেনে পৰিৱেশ সৃষ্টি কৰিবলৈ দাবী জনাইছে নেছোৰে। বিগত ছমাহ ধৰি জ্বলিছে মণিপুৰ। মণিপুৰলৈ কেতিয়া ঘূৰি আহিব শান্তিৰ পৰিৱেশ? শৰণাৰ্থী শিবিৰত দিন কটাব লগা হৈছে এতিয়া সাধাৰণ জনতাই। কিন্তু তাৰ পিছতো কেন্দ্ৰীয় চৰকাৰৰ কিয় অৱহেলা মণিপুৰক লৈ? আৰু মণিপুৰৰ জনসাধাৰণৰ জীৱন আৰু সম্পত্তি নিৰাপত্তা দিয়াত কেন্দ্ৰীয় চৰকাৰ চূড়ান্তভাৱে ব্যৰ্থ হৈছে। অকলশৰীয়া নহয় মণিপুৰ, উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যৰ খিলঞ্জীয়া লোকসকল সদায় আছে মণিপুৰৰ লগত। আজি এই আহ্বান কৰি সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনত প্ৰতিবাদ সাব্যস্ত কৰিছে নেছোৱে, যে মণিপুৰবাসী অকলশৰীয়া নহয়, মণিপুৰৰ সমস্যাৰ স্থায়ী সমাধানত কেন্দ্ৰীয় চৰকাৰ ব্যৰ্থতাৰ প্ৰতিবাদত আৰু মণিপুৰৰ সমস্যাৰ স্থায়ী সমাধানৰ দাবীত আজি উত্তৰ পূৰ্বাঞ্চল ছাত্ৰ সংগঠন নেছোৰ আহ্বানত উত্তৰ পূৰ্বাঞ্চলৰ 7খন ৰাজ্যৰ ৰাজধানী চহৰত আজি বিক্ষোভ প্ৰদৰ্শন কৰা হৈছে। গুৱাহাটী মহানগৰীটো নেছোৰ উদ্যোগত উলিওৱা হয় এক প্ৰতিবাদী সমদল, আৰু আজি আমি অসমত সদৌ ছাত্ৰ সন্থাই নেছোৰ আহ্বানত এই বিক্ষোভ প্ৰদৰ্শন কৰিছোঁ। ছমাহ মণিপুৰ অশান্ত, প্ৰধানমন্ত্ৰী মৌন নিষ্ক্ৰিয়, ছমাহ মণিপুৰ অশান্ত, গৃহমন্ত্ৰীৰ অৱহেলা নিষ্ক্ৰিয়তা। উজান বজাৰৰ শ্বহীদ ন্যাসৰ পৰা উলিওৱা এই সমদলৰ পৰা আজি আহ্বান কৰা হৈছে যাতে অতি সোনকালে মণিপুৰত শান্তি প্ৰতিষ্ঠা হওক, মণিপুৰলৈ শান্তি ঘূৰি আহক। এই দাবী উত্থাপন কৰিছে আছুৰ কৰ্তৃপক্ষই আৰু কেন্দ্ৰীয় চৰকাৰক এই বিষয়টো সন্দৰ্ভত গুৰুত্ব আৰোপ কৰি অতি সোনকালে বিষয়টো চিন্তা চৰ্চা কৰি যাতে মণিপুৰত শীঘ্ৰেই শান্তি প্ৰতিষ্ঠা কৰিব পাৰে তেনে পৰিৱেশ সৃষ্টি কৰিবলৈ দাবী জনাইছে নেছোৰে।